আজি এক আহিন। আহিন মানেই শেৱালিৰ আমোলমলীয়া গোন্ধ, শুভ্ৰ কহুৱাৰ মতলীয়া নাচোন, সৌন্দৰ্যৰ ঋতু কবিৰ কবিতাৰ ছন্দ আৰু আলফুলীয়া দুবৰিৰ দলিচাত নিয়ৰৰ লুকাভাকু। এই কহুৱা আৰু শেৱালিৰ বাবেই যেন শৰৎ। কহুৱা আৰু শেৱালিৰ কোমল শুভ্ৰতাই কঢ়িয়াই আনে পবিত্ৰতা আৰু শাৰদীয়ৰ বতৰা। এই শৰততে মণি মুকুতা সদৃশ নিয়ৰে ধৰা দিয়ে তলসৰা শেৱালিত। এই শৰততে নৈ পাৰত শালি জালি সৌন্দৰ্যৰ বগা চাদৰ মেলে কহুৱাই কোমল পাহিত। গেৰ ধৰা আহিনৰ পথাৰৰ কেঁচা ধানৰ মতলীয়া উশাহ, কৃষকৰ উৎসাহ, পুৱাৰ হেঁপাহে দেহ মন পুলকিত কৰে হাজাৰ চহা জীৱনৰ প্ৰাণ। শীতৰ সেমেকা বতাহে যেন মন প্ৰাণ হৰি নিয়ে, দি যায় শান্তিৰ বতৰা হৃদয়ৰ পৰা হৃদয়লৈ। শেৱালিৰ শুভ্ৰতা, স্নিগ্ধতা, পবিত্ৰতা এক অনুভূতি। শেৱালিৰ সুবাসে ধূপ ধূনাৰ লগতে সমৃদ্ধ কৰে দেৱী পূজাৰ মন্দিৰৰ ধ্যান ধাৰণা। ত্যাগ বিৰহৰ প্ৰতীক শেৱালিয়ে দি যায় এপলকৰ বাবেও মানৱ মনত শান্তিৰ বতৰা। এয়া শিৱসাগৰ জিলাৰ আমগুৰিৰ দৃশ্য, শেৱালি আৰু কহুৱাৰ উৎফুল্লিত মনোমোহা সৌন্দৰ্য। আহক এবাৰ হেৰাই যাওঁ কহুৱাৰ শুভ্ৰতাত, শেৱালিৰ আমোলমলীয়া গোন্ধত। আজি এক আহিন। আহিন মানেই শেৱালিৰ আমোলমলীয়া গোন্ধ, শুভ্ৰ কহুৱাৰ মতলীয়া নাচোন, সৌন্দৰ্যৰ ঋতু কবিৰ কবিতাৰ ছন্দ আৰু আলফুলীয়া দুবৰিৰ দলিচাত নিয়ৰৰ লুকাভাকু। এই কহুৱা আৰু শেৱালিৰ বাবেই যেন শৰৎ। কহুৱা আৰু শেৱালিৰ কোমল শুভ্ৰতাই কঢ়িয়াই আনে পবিত্ৰতা আৰু শাৰদীয়ৰ বতৰা। এই শৰততে মণি মুকুতা সদৃশ নিয়ৰে ধৰা দিয়ে তলসৰা শেৱালিত। এই শৰততে নৈ পাৰত শালি জালি সৌন্দৰ্যৰ বগা চাদৰ মেলে কহুৱাই কোমল পাহিত। গেৰ ধৰা আহিনৰ পথাৰৰ কেঁচা ধানৰ মতলীয়া উশাহ, কৃষকৰ উৎসাহ, পুৱাৰ হেঁপাহে দেহ মন পুলকিত কৰে হাজাৰ চহা জীৱনৰ প্ৰাণ। শীতৰ সেমেকা বতাহে যেন মন প্ৰাণ হৰি নিয়ে, দি যায় শান্তিৰ বতৰা হৃদয়ৰ পৰা হৃদয়লৈ। শেৱালিৰ শুভ্ৰতা, স্নিগ্ধতা, পবিত্ৰতা এক অনুভূতি। শেৱালিৰ সুবাসে ধূপ ধূনাৰ লগতে সমৃদ্ধ কৰে দেৱী পূজাৰ মন্দিৰৰ ধ্যান ধাৰণা। ত্যাগ বিৰহৰ প্ৰতীক শেৱালিয়ে দি যায় এপলকৰ বাবেও মানৱ মনত শান্তিৰ বতৰা। এয়া শিৱসাগৰ জিলাৰ আমগুৰিৰ দৃশ্য, শেৱালি আৰু কহুৱাৰ উৎফুল্লিত মনোমোহা সৌন্দৰ্য। আহক এবাৰ হেৰাই যাওঁ কহুৱাৰ শুভ্ৰতাত, শেৱালিৰ আমোলমলীয়া গোন্ধত। শেৱালি তুমি মোৰ